हेलो फ्रेंड्स, আজি আমি এই ভিডিওটিৰ যোগেদি বিএসসি ফাৰ্ষ্ট চেমৰ মেথামেটিক্স অনাৰ্ছৰ hc-1016 ক্যালকুলাস পেপাৰখন দেখাবলৈ চেষ্টা কৰিম। পেপাৰখন হ'ল 2022। ইয়াত ফুল মাৰ্কস থাকে 60 মাৰ্ক, তো সময় থাকে 3 আৱাৰ 3 ঘণ্টা। ইয়াত 1 নম্বৰত 12টা কোৱেশ্চন দিয়া থাকে, ইয়াৰ ভিতৰত 7টা উত্তৰ কৰিব লাগে। এটাৰ মাৰ্ক হ'ল 1। এইবিলাক চোৱা, এইবিলাক হ'ল 1 নম্বৰী এইবিলাক। আৰু 2 নম্বৰত থাকে 8টা কোৱেশ্চন দিয়া থাকে, ইয়াৰ এটাৰ মাৰ্ক হ'ল 2। ইয়াত 4টা উত্তৰ কৰিব লাগে। 3 নম্বৰত 8টা কোৱেশ্চন দিয়া থাকে, ইয়াৰ ভিতৰত 3টা উত্তৰ কৰিব লাগিব। এটাৰ মাৰ্ক হ'ল 5। এইবিলাক কোৱেশ্চন 3 নম্বৰ। 4 নম্বৰত 8টা কোৱেশ্চন দিয়া থাকে, এটাৰ মাৰ্ক হ'ল 10। ইয়াত 3টাৰ উত্তৰ কৰিব লাগে। চোৱা, এইবিলাক 8টাৰ ভিতৰত 3টা উত্তৰ কৰিব লাগিব। আৰু প্ৰশ্ন কাকতখন যদি PDF আকাৰত পাব বিচাৰে তেনেহ'লে আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰ পৰা ডাউনলোড কৰিব ল'ব পাৰিব। আৰু ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব।